হব নবুয়ারী সম্মিলন ঘরে ঘরে যাব বিজেপির মহিলা মর্চা টার্গেট হব মহিলা ভোটার ভারতীয় জনতা পার্টি মহিলা মর্চা রাষ্ট্রীয় কার্যনির্বাহক সভাখনত বহুকেইটা বিষয় আলোচনা হয়েছে ইয়াতে আর আসলে সৌভাগ্য যে অসমত হয়েছে অসমৰপৰা আৰম্ভ হৈছে নর্থ ইষ্টৰ পৰা আৰম্ভ হৈছে আমাৰ যিমানবিলাক মহিলাই বিভিন্ন ক্ষেত্ৰত তেখেতসকলে সমাজক অৰিহণা দিয়েছে অৱদান দিছে নিজৰ প্ৰতিভাৰ যোগ্যতাৰ ভিত্তিত সেই ধৰণৰ মহিলাসকলক কেনেকৈ লগ কৰিম তাৰ বাহিৰত এনেকুৱা এটা যিবিলাক কাৰ্যসূচী আছে যেনেকৈ আমাৰ নবুৱাৰী সন্মিলন পিছে কেৱল নবুৱাৰীহে টাৰ্গেট নেকি বিজেপিৰ মহিলা মৰ্চাৰ কি হ'ব নবুৱাৰী সন্মিলনত বহুত এনেকুৱা বেয়া কিছুমান অভিজ্ঞতা মই এনেকৈ দেখিবলৈ পাইছিলোঁ যে বিয়াৰ পিছত তেওঁলোকে হয়তো খুব কম পঢ়িছে মানে মেট্ৰিক পাছ কৰিছে বা কৰা নাই কিছুমানে পলাই গৈছেগৈ বা পিতৃ মাতৃ বুজা হিচাপে দি তেওঁলোকক বিয়া দি দিছে হয়তো কেতিয়াবা কোনোবাই স্বামী হেৰুৱাইছে নতুবা তেওঁলোকে ঘৰৰ পৰা ওলাই আহিবলগীয়া হৈছে তাৰপিছত তেওঁলোকৰ যিটো ভয়াৱহ ভৱিষ্যতটো মই দেখিবলৈ পাইছোঁ সেই দেখি পেলাই মই ভাবিছোঁ যে এনেকুৱা এটা সজাগতা হোৱা উচিত পূজাৰ পিছৰ পৰাই সমগ্ৰ ৰাজ্যতে আৰম্ভ হ'ব নবুৱাৰী সন্মিলন ঘৰে ঘৰে যাব বিজেপিৰ মহিলা মৰ্চা সমষ্টিয়ে সমষ্টিয়ে অনুষ্ঠিত হ'ব সন্মিলন বিশেষকৈ এখন ঘৰৰ দায়িত্ব পালন কৰাৰ সমান্তৰালকৈ সামাজিক দায়িত্বও যে পালন কৰিব লাগে এই ক্ষেত্ৰত সজাগ কৰা হ'ব মহিলাসকলক প্ৰথমতেতো হ'ল যে পৰিৱেশটো দিয়া যে স্বাৱলম্বিতা হওক প্ৰথম যে পঢ়া শিক্ষিত কৰি তেওঁ কেনেকৈ স্বাৱলম্বিতা কৰিব দ্বিতীয়তে যুৱতীগৰাকী বা ছোৱালীগৰাকী বা মহিলাগৰাকী যদি বিয়া হোৱাৰ লগে লগে নিজক পাহৰি নেপেলায় নিজক যাতে প্ৰতিষ্ঠা লাভ কৰি যায় নাই মই ছবি আঁকো কোনোবাই কোনোবাই কবিতা গায় কোনোবাই গল্প লিখে যাৰ যি তেওঁলোকৰ প্ৰতিভা আছে সেইটো যাতে কণ্টিনিউ কৰে জীৱনটো যাতে এবাৰেই পায় এবাৰ যেতিয়া সময়টো পাৰ হৈ যাব সেইটো আৰু কেতিয়াও উভতি নাহে গতিকে সেইবিলাকে সমাজত স্বাভাৱিকতে ঘৰখনতো অৱদান আগবঢ়াব নিজৰ ল'ৰা ছোৱালীবিলাকেও তাৰ পৰা শিকিব ছেপ্টেম্বৰৰ পৰাই আৰম্ভ হ'ব প্ৰাৰম্ভিক প্ৰক্ৰিয়া ছ'চিয়েল মিডিয়া যোগে আৰম্ভ হ'ব বিভিন্ন প্ৰতিযোগিতা প্ৰথমতে আমি কিছুমান প্ৰতিযোগিতা পাতিম বয়সৰ আমি কেনেকুৱা কি কি আছে সেইবিলাক আমি ধৰি দিম বাৰু কেনেকুৱা কি আছে গতিকে আমি প্ৰথমতে যিসকলে কবিতা লিখে প্ৰবন্ধ লিখে গল্প লিখে ছবি আঁকে এই ধৰণৰ কিছুমান প্ৰতিযোগিতা আমি অনলাইন যোগে কৰিম মুঠতে লোকসভা নিৰ্বাচনক কেন্দ্ৰ কৰি যুৱতী মহিলা নবুৱাৰী সকলোকে আকৰ্ষিত কৰিবলৈ ৰূপৰেখা তৈয়াৰ কৰিছে বিজেপিৰ মহিলা মৰ্চাই মৌচুমী শৰ্মা বৰুৱাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট